মই শুনি আছো, দেখি আছো আপোনাৰ, আপুনি বৰ্ণমালাৰ ক শ মৰ ব্যাখ্যা দিছে। কেনেকে আপুনি ল'ৰা ছোৱালীবিলাকক এই দায়বদ্ধতাৰ শিক্ষা দিব পাৰি, সমাজখন কেনেকে নিকা কৰিব পাৰি, আপুনি চেষ্টা কৰি থাকে, মই সেইটো গম পাওঁ, দেখিছোঁ হয়, আৰু ৰাইজেও কয়। আপুনি আকৌ এবাৰ কওকচোন, ক শ মৰ আপুনি ব্যাখ্যা মানে দিয়ক। সেইটো কথা বেলেগ একো নহয়, সেইটো মই কোনো কিতাপ পত্ৰ পঢ়িও মই কাকো কোৱা নাই, জানো আপুনি সেইটো নিজৰ মোৰ ফালৰ পৰা দিছে, মই মই সেইটো সেইটো জানো, নিজেহে জানো কাৰোবাক মই এইটো কৈছো, মানে উদ্বুদ্ধ কৰিবৰ কাৰণে বা নতুন চামক অলপ যদি কিবা চিন্তাৰ খোৰাক এটা দিব পাৰো দিব পাৰে। সেইটো কাৰণে। এই আপুনি যিটো ইয়াত প্ৰতিভা আৰু দায়বদ্ধতাৰ কথা কৈছে, সেই ককেইটাৰ কথা মই সেইটো কাৰণেই কওঁ যে তাত এটা দায়িত্বশীল নাগৰিক হোৱাৰ বা দায়বদ্ধ হোৱাৰ এটা তাত কিতিপ আছে। আপুনি ফৰ্মুলা বিচাৰি উলিয়াইছে অঁ, এটা। সেইটোৱে কৈছো। তাৰমানে মোৰ কথাটো এনেকুৱা যে আমি আমি যিহেতু জীৱনৰ যেতিয়া আদিপাঠ আৰম্ভ কৰোঁ, আমি অসমীয়া, অসমৰ ল'ৰা ছোৱালীয়ে, অসমীয়া মাধ্যমত পঢ়া ল'ৰা ছোৱালীয়ে আমি কি শিকো, তাৰমানে আমি অ আ ক খৰ দি আমিতো প্ৰাথমিক শিক্ষাৰ আনুষ্ঠানিক পৰ্বটো আৰম্ভ কৰোঁ। গতিকে তাত মই এইটোতে জোৰ দিওঁ যে আমি কটো প্ৰথমে শিকিবলৈ চাওঁ, কি ক'বলৈ কি লিখিবলৈ। আপুনি চাব, আপুনি ল'ৰা ছোৱালী যেতিয়া আখৰ শিকায় আপুনি দেখিব কটো সি বেছিকৈ আঁকি থাকিবলৈ চেষ্টা কৰে, তাৰ চুপটোৰ কাৰণে হওক, নাকটোৰ কাৰণে হওক, কিবা নহয় কিবা এটাৰ কাৰণে সি কটো বেছিকৈ আঁকি থাকে। গতিকে মই ভাবোঁ যে সেই কটোৰ চাগে আমাৰ জীৱনত এটা প্ৰভাৱ থাকে। সেই প্ৰভাৱটো মানে এনেকুৱা মোৰ নিজা দৃষ্টিভংগী যে সেই কটোৰে আৰম্ভ হোৱা কেইটামান শব্দ আমি প্ৰত্যেকজন মানুহৰ জীৱনত খাপ খায়, অকল অসমৰ বুলি নহয়, বিশ্ব নাগৰিক মানুহ মাত্ৰেই আৰু মানুহ মাত্ৰেই আপুনি খাপ খায়। মানে সেই কথাটোকে মই ক'বলৈ যাওঁ, সেইটোতে এটা দায়বদ্ধতা থাকে। চাৰিটা শব্দ মই লগত লৈ ফুৰাৰ কথা কওঁ। এক, কৰে আৰম্ভ হোৱা শব্দ দেই, প্ৰথমটো হৈছে কলৈ, দুই কিয়, তিনি কোৰ পৰা, চাৰি কাৰ বাবে। মই কলৈ আহিছোঁ, মই কিয় আহিছোঁ, মই কোৰ পৰা আহিছোঁ, মই কাৰ বাবে আহিছোঁ। আপুনি চাওক, সেইজন প্ৰধানমন্ত্ৰী এজনৰ ক্ষেত্ৰতো খাপ খায়, এজন বিজ্ঞানীৰ ক্ষেত্ৰতো খাপ খায়, এজন মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰতো খাপ খায়, আপোনাৰ ক্ষেত্ৰতো খাপ খায়, মোৰ ক্ষেত্ৰতো খাপ খায়, আৰু আপোনালোকৰ কিহত খাপ খাই জানে, আজি আমাৰ বিষয়টোৰ লগত 100% খাপ খাই কওক। মই আপোনাক কৈছো না, এজন ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত খাপ খায়, এজন ব্যৱসায়ীৰ ক্ষেত্ৰত খাপ খায়, সকলো পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ ক্ষেত্ৰত খাপ খায়, আৰু তাতেই থাকে দায়বদ্ধতা, বেলেগ একো নাথাকে। তাৰমানে যেতিয়া ছাত্ৰজন যেতিয়া স্কুললৈ যায়, তেওঁ অনবৰত সেইটোৱে মনত ৰাখিব লাগে যে মই কলৈ আহিছোঁ, মই এখন বিদ্যালয়লৈ আহিছোঁ, মই কলৈ আহিছোঁ, মই এখন কলেজলৈ আহিছোঁ, মই কলৈ আহিছোঁ, মই এখন বিশ্ববিদ্যালয়লৈ আহিছোঁ, মই কিয় আহিছোঁ, মই পঢ়িবলৈ আহিছোঁ। ইয়াত যে মই 7 ঘণ্টা সময় থাকিম, মই অকল পঢ়িমেই, মই বন্ধুৰ লগত আড্ডা মাৰিম, মই চিনেমাও চাম, মই বাৰ্থডে পাৰ্টিলৈ যাম, কিন্তু সেইখিনি কেতিয়া মুখ্য হ'ব নোৱাৰিব, সেইখিনি গৌণ। প্ৰথম মই পঢ়িবলৈ আহিছোঁ, মই কোৰ পৰা আহিছোঁ, মই এখন ঘৰৰ পৰা আহিছোঁ, ঘৰখনৰ মই আপদ বা বিপদ হৈ পেলাই মই 7 ঘণ্টা 8 ঘণ্টা সময় ঘৰৰ পৰা নিলগত থকা নাই, ঘৰৰ মই সম্পদ হ'বৰ কাৰণে মই কলেজলৈ আহিছোঁ, বিশ্ববিদ্যালয়লৈ আহিছোঁ, মই ক'ৰবালৈ আহিছোঁ। এজ একেদৰে আপুনি মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰতো খাপ খায়, তেওঁ কলৈ গৈছে, তেওঁ কিয় গৈছে, তেওঁ কাৰ বাবে গৈছে, তেওঁ ক'ৰ পৰা গৈছে। আজি সংসদলৈ যোৱা সাংসদজনৰ ক্ষেত্ৰতো সেইটোৱে হয়, তুমি কলৈ গৈছা, সংসদলৈ গৈছা, তুমি কিয় গৈছা, তুমি জনতাৰ প্ৰতিনিধি হৈ গৈছা, তুমি কাম কৰিবৰ কাৰণে গৈছা, ক'ৰ পৰা গৈছা, এটা নিৰ্দিষ্ট সমষ্টিৰ পৰা গৈছা, আৰু কাৰ বাবে গৈছা, সেই সমষ্টিটোৰ লাখ লাখ মানুহৰ কাৰণে গৈছা, আৰু তুমি তোমাৰ নিজৰ কাৰণেও গৈছা। এজন প্ৰফেচাৰৰ ক্ষেত্ৰত, এজন বিজ্ঞানীৰ ক্ষেত্ৰত, এজন ৰাষ্ট্ৰনেতাৰ ক্ষেত্ৰত, খেলুৱৈ, সংগীতজ্ঞ, অভিনেতা, যাৰেই নাম নক আপুনি, সকলোৰে ক্ষেত্ৰত এইকেইটাই প্ৰযোজ্য হয়। মই সেইকাৰণে ল'ৰা ছোৱালীবিলাকক সেই কথাটো খুব কৈ থাকোঁ যে মই কলৈ আহিছোঁ। মই নিজেও এতিয়াও মই আপুনি আপোনাক কওঁ যে মই নিজে এতিয়াও লৈ ফুৰোঁ, মই আপোনাৰ ইয়ালৈ আহিছোঁ, মই কিয় আহিছোঁ, আপোনাৰ ইয়াত এটা মই সাক্ষাৎকাৰ দিবলৈ আহিছোঁ, মই ক'ৰ পৰা আহিছোঁ, মই প্ৰতিদিন টাইম চেনেলটোৰ পৰা আহিছোঁ, কাৰণ মই প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক হিচাপে আপুনি মোক মাতি আনিছে ইয়ালৈ, কোনো বাটৰ যদু মধু এটা বুলি মাতি অনা নাই। মই কিয় আহিছোঁ, মই আপোনাৰ ইয়াত এটা সাক্ষাৎকাৰ দিব আহিছোঁ, এটা নিৰ্দিষ্ট বিষয়ক লৈ আপুনি মোৰ লগত কথা পাতিবলৈ মাতি আনিছে। মোৰ বৰ ভাল লাগে জানা আপোনাৰ এই ব্যাখ্যাটো। এই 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 এইটোতে এটা দায়বদ্ধতা থাকে প্ৰত্যেকজন মানুহৰ। এজন বিজনেছ কৰা মানুহে, আপুনি যদি দিনটোৰ কাৰণে ব্যৱসায় কৰিবলৈ ওলাই যায়, তেওঁ যদি অনবৰত মূৰত সেইটোৱে সোমাই থাকে যে মই দিনটোৰ ব্যৱসায় কৰিবলৈ আহিছোঁ, তেওঁ কেতিয়াও বেলেগ ধান্দা কৰিব নোৱাৰে, বিপথে যাব নোৱাৰে, তেওঁ কেতিয়াও মদ এসোপা খাই ৰাতি ঘৰত গৈ মাতলামি কৰিব নোৱাৰে।
চৰকাৰী কৰ্মচাৰীজনে কেতিয়াও ঘোচ খাব নোৱাৰে, নোৱাৰে ঘোচ খাব নোৱাৰে, মন্ত্ৰী আমোলাই কেতিয়াও দুৰ্নীতি কৰিব নোৱাৰে। তেওঁ ভাবিব লাগিব যে মই সচিবালয়লৈ আহিছো 10 বজাত, মই ৰাজ্যখনৰ এজন সেৱক হিচাপে আহিছো, মই এই 10 বজাত উপস্থিত হৈছো, আৰু মই যদি গধূলি 5 বজালৈকে সচিবালয়ত থাকো তেনেহলে মই অকল ৰাইজৰে সেৱা কৰিম, আৰু সেই সেৱাৰ বিনিময়ত তেওঁক এটা দৰমহা দিয়া হৈছে, তেওঁ এটা দৰমহা পাইছে। গতিকে তেওঁ সেই মনোবৃত্তিটো থাকিব লাগিব, তেওঁ তাত ফাকিৰ কোনো স্থানেই নাথাকিব, স্থানেই নাথাকিব। গতিকে ক'ৰ পৰা কলৈ কিয় কাৰ বাবে এইকেইটা অনবৰত লৈ ফুৰিলেই এজন মানুহে কেতিয়াও কাকো ফাঁকি দিব নোৱাৰে। নিজক ঠিক কৰা যায়, ছচাইটিক ঠিক কৰা যায়, সামগ্ৰিকভাৱে এখন দেশ নিৰ্মাণত সাংঘাতিক ধৰণৰ এটা ভাৱ হয় জীৱনৰ যেন আচল সূত্ৰ এনেকুৱাবোৰহে আপুনি কোৱাটো, আৰু আপুনি এইটো ঠিক কৰিছে বৰ্ণমালাৰ প্ৰথম আখৰটোৰ পৰা, কৰ পৰা, মোৰ সেইটো আৰু ভালে। আৰু মোৰ ব্যাখ্যা দিয়ক, মোৰ কথাটো আপোনাৰ এনেকুৱা যে অকল মটো বুলি মই নকওঁ আপোনাক, মই যে কওঁ, মই কওঁ যে আমি যিহেতু অসমৰ নাগৰিক, গতিকে অসমখন লগত লৈ ফুৰিব লাগে। প্ৰত্যেকজন মানুহেই নিজে জীৱনত সফল হ'বৰ কাৰণে অসমখন লৈ ফুৰিব লাগে, আৰু সেই অসমখনৰে অসম এই তিনিটা বৰ্ণৰ মই অকণমান ব্যাখ্যাটো বেলেগ ধৰণে দি থাকোঁ। অসমৰ প্ৰত্যেকজন উঠি অহা চামৰ আগত মই এই কথাটো এইকাৰণেই কওঁ, এটা কিতিপ হিচাপে শিকাওঁ, যে তুমি ডিঙিত এডাল মাদুলি পিন্ধি আছা বুলি ভাবা, বা এটা লকেট পিন্ধি আছা, সেই লকেটটোৰ নাম, সেই মাদুলিটোৰ নাম অসম। তুমি যদি অসমৰ নাগৰিক, গতিকে তুমি সেই অসম নামৰ এটা মাদুলি পিন্ধি আছো বুলি তুমি ভাবা, য'তেই নেযোৱা তুমি মাদুলিটো লৈ আছা, ডিঙিত তোমাৰ মাদুলিটো আছে, লিখা আছে অসম। কি সেই অসমটো? মোৰ ব্যাখ্যাটো এনেকুৱা যে সেই তিনিটা বৰ্ণ অসম, অ মানে হৈছে প্ৰথম অপমান, য'তে ত'তে তুমি অপমানবোধ কৰিব পাৰা, প্ৰথমটো শব্দই অপমান। দুই অসন্মান, য'তে ত'তে তুমি অসন্মানিত হ'ব পাৰা, ঘৰত, স্কুলত, কলেজত, বন্ধুৰ মহলত, য'তে ত'তে। তিনি তুমি য'তে ত'তে অৱহেলিত হ'ব পাৰা, অৱহেলা পাব পাৰা তুমি কাৰোবাৰ পৰা, মাৰ পৰা, দেউতাৰ পৰাও, বাইদেউ, বন্ধু, শিক্ষক, যাৰ পৰাই তুমি পাব নালাগিছিল কিন্তু তুমি অৱহেলিত অনুভৱ কৰা কেতিয়াবা। আৰু চাৰি অৱজ্ঞা, সেইখিনি অৱজ্ঞাৰ প্ৰাপ্তি তোমাৰ নাছিল কিন্তু তুমি পাই গ'লা। এই চাৰিটা অ যিকোনো এজন মানুহৰ ক্ষেত্ৰত হৈ যায়, য'তে ত'তে আপুনি মুখামুখি হয়। আপুনি চাব, আপুনি নিজেও ক'ৰবাত অপমান বোধ কৰে, গোটেইকেইটাৰ লগত সম্পৰ্ক আছে, আপুনি ক'ৰবাত হঠাৎ আপুনি ভাবে মই অসন্মানিত হৈছো ইয়াত, আপুনি চাব ক'ৰবাত আপুনি অৱহেলিত হৈছো যেন লাগে, হবই যিকোনো মানুহৰ ক্ষেত্ৰত। সেইটো কাৰণে অৰে আৰম্ভ হোৱা এই চাৰিটা শব্দ, আৰু কেইবাটাও শব্দ আছে, কিন্তু মই ছাত্ৰ ছাত্ৰীৰ আগত যেতিয়া কওঁ তাৰমানে মই এটা এজন পূৰ্ণাংগ মানুহ হ'বৰ কাৰণে তেওঁলোকক তুলনা দি পেলাই এনেকৈ কওঁ যে এখন ক্ৰিকেট খেল হ'বলৈ বা এখন ফুটবল খেল হ'বলৈ যেনেকৈ 11জন খেলুৱৈ অপৰিহাৰ্য, বা এক্সট্ৰাকৈ আপুনি বেঞ্চত বহি থকাকৈ আমি 2-3জন লওঁতো, গতিকে সেই 12-14জন খেলুৱৈ লাগে এখন ক্ৰিকেট খেল হ'বলৈ, এখন ফুটবল খেল হ'বলৈ, এজন পূৰ্ণাংগ মানুহ হ'বলৈও তেনেকৈ 12-14টামান শব্দ লাগে, আৰু সেই শব্দকেইটাই এই অসম এই ইয়াৰ মাজতে আছে। এই এই ফুটবল টীমটোৰ খেলুৱৈ বুলি ধৰিব লাগে, ক্ৰিকেট টীমটোৰ খেলুৱৈ বুলি ধৰিব লাগে, মানুহৰ জীৱনটো এই অসম নামৰ এই শব্দটোত থাকে বুলি মই ভাবোঁ। এই তেনেকৈ ধৰক মই এতিয়া চাৰিটা চাৰিটাকে যদি অ চাৰিটা, স চাৰিটা, ম চাৰিটা আপোনাক কৈ দিওঁ, তাতেই আপুনি পূৰ্ণাংগ মানুহ হোৱাৰ কৃতিত্বটো থাকে। এতিয়া মই যে ক'লো এই অসন্মান, অৱহেলা, অৱজ্ঞা, অপমান, এইখিনি পোৱাৰ পাছত তুমি সটোলৈ গুচি যাব লাগে। তাৰমানে মই ছাত্ৰ ছাত্ৰীবিলাকক সেই কথাটো কওঁ, সটো মানে কি, যে এই অপমান, অৱহেলা, অৱজ্ঞা বা মানে আপোনাৰ অসন্মানৰ এইকেইটাৰ পৰা মুক্তি, তোমাক নিজকে মুক্তি দিবৰ কাৰণে, তুমি অপমানৰ পুতক তুলিবৰ কাৰণে, অসন্মানৰ তুমি প্ৰত্যুত্তৰ দিবৰ কাৰণে তুমি কি কৰিব লাগিব, এই সটোৰে তুমি নিজৰ জীৱনটোক বেলেগ ধৰণে জীপাল কৰিব লাগিব। সটোৱে, সেই সটো বেলেগ একো নাই, এক নম্বৰতে লাগে সাহস, দুই নম্বৰতে লাগে এটা, প্ৰথমটো মই কওঁ যে এটা সপোন লাগে, তাৰমানে প্ৰথমটোক সপোন, দুই নম্বৰত লাগে সেই সপোনক আগুৱাই নিবৰ কাৰণে সংকল্প, তিনি নম্বৰত লাগে সেই সংকল্পক আগুৱাই নিবৰ কাৰণে সাহস, আৰু চাৰি নম্বৰত লাগে
সেই সাহসেৰে য'ত জঁপিয়াই পৰে সেইখনেই হৈছে সংগ্ৰাম। স স মানে তাৰমানে আপুনি অপমান পাইছে, অৱহেলা পাইছে, অৱজ্ঞা পাইছে, সেইখিনি আপোনাক চেপি ধৰিছে, তাৰ পৰা আপুনি নিজকে মুক্তি দিব লাগে। আৰু মুক্তি দিবৰ কাৰণে আপোনাক লাগে প্ৰথমতে এটা সপোন, যে মই এইটো অপমান পাইছোতো, ঠিক আছে, মই এদিন নিজকে এটা পৰ্যায়লৈ নিম। সেই যে নিম বুলি ভাবিছে সেইটোৱে আপোনাৰ সপোন। অপমানৰ মই এদিন পুতক তুলিম, এই যে পুতক তুলিম বুলি ভাবিছে সেইটোৱে আপোনাৰ এটা সপোন। আজি মই ইয়াত অৱহেলা পাইছো, এদিন মই ইয়াত যোগ্য ব্যক্তি হিচাপে দেখুৱাম, সেই যে দেখুৱাম বুলি ভাবিছে সেইটোৱে আপোনাৰ সপোন। সেই সপোনটো যেতিয়া দেখিছে, সেই সপোনটোক আপোনাৰ পূৰ কৰিবৰ কাৰণে দ্বিতীয় শটোৰ দৰকাৰ হয়, সেইটো হৈছে সংকল্প। মই হমেই, মই এদিন ডক্টৰ হ'ম, মই এদিন ইঞ্জিনিয়াৰ হ'ম, মই এদিন সাংবাদিক হ'ম, মই এদিন মুখ্যমন্ত্ৰী হ'ম, মই এদিন প্ৰধানমন্ত্ৰী হ'ম, এক্স ৱাই জেড, আপুনি যিয়ে নহওক, এজন মই সাহিত্যিক হ'ম, এজন ভাল প্ৰফেচৰ হ'ম, যিয়ে নহওক, সংকল্প, আনক দেখুৱাই লোৱা সংকল্প, বেৰত লিখা সংকল্পৰ কথা নাই কোৱা, নিজৰ অন্তৰত লোৱা সংকল্পটোৰ কথা কৈছো। মই হ'ম, মই পাৰিম, মই হ'ম, মই দেখুৱাম, সেই সংকল্প, সেই দ্বিতীয় সপোনৰ পিছত সংকল্প। সংকল্প যেতিয়া আপুনি লৈছে, সেই সংকল্পক আগুৱাই নিবৰ কাৰণেই সেই ছাত্ৰ ছাত্ৰীসকলক দৰকাৰ হয় সাহস। দহ খোজ আগুৱাই যিবিলাক বিশ খোজ পিছুৱাই যায়, কিবা প্ৰত্যাহ্বান আহিলে যিবিলাকে ভয়ত পিপুৱা লাগে, সেইবিলাকে কেতিয়াও আগুৱাই যাব নোৱাৰিব, তেওঁলোকক সাহস লাগিব। কাৰোবাৰ অৰ্থনৈতিকভাৱে প্ৰত্যাহ্বান আহিব, কোনোবাই বাইক লৈ কলেজলৈ যাব, কোনোবাই চাইকেলখনো লৈও যাব পৰা নাই, কোনোবাই ডেইলি তেওঁ ড্ৰেছ চেঞ্জ কৰিছে, কোনোবাই গোটেই সপ্তাহটোত এযোৰেই ড্ৰেছ পিন্ধিছে, পোছাক তেওঁ এযোৰেই, কোনোবাই চিকেন বিৰিয়ানী খাই বা পোলাও খাই পেলাই কলেজলৈ গৈছে বা ক্লাছলৈ গৈছে, কোনোবাই আকৌ পিঠাগুড়ি খাই পেলাই যাবলগীয়া হৈছে, ভিন্ন ধৰণৰ হ'ব পাৰে, কোনোবাই পঁইতা ভাত খায়ো যাব লগা হ'ব পাৰে। সেই যিটো প্ৰত্যাহ্বান, সেই প্ৰত্যাহ্বানটো নেওচিবৰ কাৰণেই তেওঁ সাহসৰ দৰকাৰ হয়, সাহস। আৰু সেই সাহসেৰে তেওঁ যিখন জগতত জঁপিয়াব সেইখনেই হৈছে সংগ্ৰাম, জীৱনৰ সংগ্ৰাম। হাতত পিষ্টল লৈ ৰাজপথত কৰা আন্দোলনৰ কৰা সেই সংগ্ৰামখনৰ কথা মই নাই কোৱা, মই যিখন সংগ্ৰাম কৈছো সেইখন জীৱন সংগ্ৰাম। প্ৰত্যেকজন মানুহে জীৱনত সংগ্ৰাম কৰে, কি APJ আব্দুল কালাম, কি মহাত্মা গান্ধী, কি আপোনাৰ নৰেন্দ্ৰ মোদী, আপুনি কি সৰ্বানন্দ সোণোৱাল, কি আপুনি তৰুণ গগৈ, যাৰেই নাম নলওক কিয়, কি অংগৰাগ পাপন মহন্ত, কি জুবিন, জীৱনত সকলোৱে সংগ্ৰামেই কৰিছে, কি আপুনি, কি মই, আমি সংগ্ৰাম। গতিকে এই সংগ্ৰাম যেতিয়া আমি কৰিছো, কেলে কৰিছো, জয়ী হ'বৰ কাৰণে কৰিছো। আৰু যিবিলাকে জীৱনত সংগ্ৰাম কৰি কৰি এটা পৰ্যায় পায়গৈ, তেতিয়াই তেওঁ জয়ী হয়। আৰু যেতিয়াই জয়ী হয় তেতিয়াই তেওঁ কি হয়, তেওঁ বিচৰা মানুহজন হয়, ম, এইটোৱেই ম, শেষৰটো ম, অস ম, ম। আৰু সেই সেই বিচৰা মানুহজন হ'বৰ কাৰণে আপোনাক কি লাগে, প্ৰথমটোতে মই গুৰুত্ব দিওঁ যে মৰ প্ৰথমটো গুৰুত্ব দিবলগীয়া শব্দই হৈছে মা। নিজৰ মাকক ভাল পাব লাগে, এইকাৰণেই মাকক ভাল পাব লাগে যে তুমি পৃথিৱীখন কাৰ কাৰণে দেখিছা, তুমি অকল মাৰ কাৰণে দেখিছা, নো ডাউট দেউতাৰ অৱদান আছে, কিন্তু তোমাৰ তোমাৰ মাৰ অৱদানটো তুমি ক'ৰবাত অকণমান বেলেগকৈ অনুভৱ কৰিব লাগে। কাৰণ আমি পৃথিৱীখনক আমি কি বুলি কওঁ, পৃথিৱীখনকতো কোনোদিন আমি দেউতাৰ লগত তুলনা নকৰোঁ, পৃথিৱীখনক আমি কি বুলি কওঁ, প্ৰকৃতিৰ লগত তুলনা কৰোঁ, পৃথিৱীখনক আমি মা বুলি ভাবোঁ। যেতিয়া আপুনি ক'ৰবাত উজুতি খায়, অ' দেউতা বুলি কেতিয়াও নকয়, প্ৰত্যেকজন মানুহে মা, ঘপককৈ মা বুলি কয়, আপুনি উজুতি খাইলে অ' মা এনেকে বুলি ক'ব, অ' দেউতা বুলি আপুনি নকয়, চাব যিকোনো মানুহে অ' মা এনেকে বুলি ক'ব। গতিকে অ' মাটো এইকাৰণেই ওলায় যে পৃথিৱীখনক প্ৰকৃতি বুলি ভাবোঁ আমি, আৰু প্ৰত্যেকজন মানুহেই যিহেতু মাকৰ পৰা জন্ম হয়, গতিকে মই মাকক ভাল পাব লাগে বুলি ভাবোঁ। আৰু পৃথিৱীৰ মই এইটো ভাবোঁ যে প্ৰত্যেকজন মানুহক নিজৰ মাকৰ সমান কোনো বেছি ভালকৈ বুজি পাব নোৱাৰে, একদম সঁচা কথা। যিমানেই আপুনি ডাঙৰ বিজ্ঞানী নহওক কিয়, যিমানেই তেওঁ গৱেষণা নকৰক কিয়, আপোনাক লৈ আপোনাক মায়ে আপোনাক যিমান ভালকৈ বুজে আৰু জানে, পৃথিৱীৰ কোনো শ্ৰেষ্ঠ বিজ্ঞানী আপোনাক সেইধৰণে বুজিব নোৱাৰে বুলি মই কাউন্সিলিঙো সেই মাকতকৈ বেছি কোনো ভালকৈ কোনো নোৱাৰে, তাৰমানে নিজৰ, কাৰণ তেওঁ ন মাহ দহ দিন গৰ্ভত লৈ ডাঙৰ কৰিছেতো, গতিকে তেওঁ বুজি পায় তেওঁ পেটৰ পোৱালিটো কি পৰ্যায়ৰ, কি হ'ব পাৰে, কলৈ যাব পাৰে,
কি বিচাৰিব পাৰে তেওঁ সমান কোনো মানুহে তেওঁক নাজানে। সেইকাৰণে মই মাকক গুৰুত্ব দিবলৈ কওঁ, আৰু মই নিজে এইটো কাৰণে কওঁ যে মই মোৰ মাৰ কাৰণে মই পাগল, সেইটো এটা কথা। মই যদি আজি কিবা এটা পৰ্যায় পাইছোহি, মই মোৰ মাৰ কাৰণে পাইছো, এইটো মই অকপতে স্বীকাৰ কৰিম। মোৰ ঘৰখনৰ অৱদান, দেউতা দাদা বাইদেউহঁতৰ অৱদান বহুত আছে, কিন্তু মই তাত প্ৰথমতে মোৰ মাৰ নামটোৱেই ল'ম। সেইকাৰণে আৰু মাকক যি ভাল পায় তেওঁ স্বতঃস্ফূৰ্তভাৱে আন এটা মোক ভাল পায়, সেইটোৱে হৈছে মাতৃভাষা। আৰু আপুনি যদি এজন সেই জেগাত আপুনি যদি ব্ৰিটিছ, আপুনি যদি ফ্ৰান্স, আপুনি যদি ইণ্ডিয়ান, তেনেহ'লে আপুনি চাব আপুনি সেই জেগাটোত জিলিকিবৰ কাৰণে আপোনাক মই কোৱা এই বস্তুকেইটাই দৰকাৰ হয়। মানে মাকক ভাল পোৱা মানুহে বেয়া কাম কৰিব নোৱাৰে, তাৰমানে মই তেনেকৈ ভাবোঁ, মিছা কথা ক'ব নোৱাৰে, কাৰণ মাকৰ চেহেৰাটো মনলৈ অহাৰ লগে লগে তেওঁ কেতিয়াও পাপ কাম কৰিব নোৱাৰে, অনৈতিক কামবিলাক যদি তেওঁ সঁচাকৈ অন্তৰৰ পৰা মাকক ভাল পায় তেওঁ কেতিয়াও কৰিব নোৱাৰে, মাকক ভগৱান বুলি ভাবিব পাৰিব লাগিব। বেয়া কাম এটা কৰাৰ লগে লগে মাকৰ চেহেৰাটো যেতিয়া মনলৈ আহিব তেওঁ হাতখন কঁপিব, তেওঁ ভৰিটো আগুৱাই নেযাব, তেওঁ ৰৈ যাব, মায়ে চাই আছে, মায়ে দেখি আছে, মই মাক ফাঁকি দিছো নেকি। সেইটো কাৰোবাৰ কাৰণে তেনে সৰু কথা হ'ব পাৰে, মোৰ কাৰণে কিন্তু বহুত ডাঙৰ কথা। মই আপোনাক সেইটো কাৰণেহে এইটো কথা সুধিছে কাৰণে আপোনাক কৈছো। গতিকে মাক ভাল পোৱা মানে বেয়া কাম কৰিব নোৱাৰে, এক। দুই নম্বৰ, সেই মাক ভাল পোৱা মানুহবিলাকে আপুনি চাব নিজৰ মাতৃভাষাটোক ভাল পায়, তেওঁ ব্ৰিটিছ হওক, তেওঁ ফৰাচী হওক, তেওঁ ৰাছিয়ান হওক, যিয়ে নহওক, যিবিলাক মানুহে নিজৰ মাকক ভাল পায় তেওঁ মাতৃভাষাটোক ভাল পায়, মই তেনেকে ভাবোঁ। আৰু মাতৃভাষাক ভাল পোৱা মানুহবিলাকে নিজৰ মাতৃভূমিক ভাল পায়, নিজৰ জেগাটোক ভাল পাবই তেওঁ। আৰু যিবিলাক মানুহে নিজৰ মাতৃভূমিক ভাল পায় সেইবিলাক মানুহে কি হয়, আনৰ কাৰণে মহান মানুহ হয়। গতিকে মানে অসম, মোৰ এই অসম শব্দটোৰ অৰ্থটো মই আপোনাক তেনেকে কওঁ এজন ছাত্ৰ ছাত্ৰীৰ কাৰণে, যে তুমি যদি ভৱিষ্যতলৈ মানুহ হ'ব বিচাৰিছা তেনেহ'লে তুমি এই অসম শব্দটোৰ মাদুলিটো তুমি ডিঙিত পিন্ধি থাকা। অ মানে এইকেইটা, স মানে এইকেইটা, ম মানে এইকেইটা, হৰ পিছতেই যিহেতু তুমি মানুহ হ'বলৈ গৈ আছা, আৰু মানুহ হ'বৰ কাৰণে তোমাক কি লাগে, গৰু ছাগলীও খাই বৈ জীয়াই থাকে, মানুহৰ মাজত পাৰ্থক্যটো অতি সুন্দৰ। মই আশা কৰিছো যে এই অ স ম এই ছাত্ৰ ছাত্ৰীৰ কাৰণেই নহয়, নীতিমণি শইকীয়াই কোৱাৰ দৰে যাতে প্ৰতি অভিভাৱকে এনেকেই শিকায়। আৰু কিছুমান প্ৰশ্ন আছে, বৃদ্ধাশ্ৰম, আপুনি এটা নেতৃত্ব দিছে বৃদ্ধাশ্ৰমৰ, এই বৃদ্ধাশ্ৰমৰ ধাৰণাটো এনেকুৱা নহয়নে, আমি যে যি দায়বদ্ধতাৰ কথা পাতিছোঁ, দায়বদ্ধ হোৱা নাই সন্তান, অধিক দায়বদ্ধ হৈছিলে এটা সময়ত চাগে পিতৃ মাতৃ, বৃদ্ধাশ্ৰম যদি আমাৰ চাৰিওফালে হৈ যায় এই কথাটো এনেকুৱাও জানো প্ৰমাণ নকৰিব যে ল'ৰা ছোৱালীৰ দায়বদ্ধতাহীনতাৰ কাৰণে হৈছে। আৰু এটা মই বৃদ্ধাশ্ৰমৰ প্ৰশ্নকেইটা আপোনাক একেলগে কৰিছোঁ, কিন্তু বৃদ্ধাশ্ৰম হোৱাটো খুব ভাল আছে, কিছুমানৰ এটা জেগা পাইছে, অতি ভালকৈ থাকিব পাৰিছে, ক'ৰ মানুহ কেনেকৈ উলিয়াই নি আপুনি সোমাইছেহি, কেনেকে ইমান মানুহে পইচা দিছে, মই সেইটো আচৰিত হৈছো, সেইসকল মানুহ আকৌ কিমান দায়বদ্ধ, হে সেইটো দুখন প্ৰতিচ্ছবি সমানে ফুটি উঠিছে। কিন্তু আৰু এটা কথা, বৃদ্ধাশ্ৰম লৈ পেলাই কিছুমানে অধিক সংখ্যকে নেতিবাচক এটা দৃষ্টিৰে চায়, কথাটো এনেকে কয়, তেখেতক চাওক যে বৃদ্ধাশ্ৰমত থাকিব লগা অৱস্থা, মোৰ আকৌ মন যায় কি জানে, এটা সময়ত মোৰ সংসাৰ এতিয়ালৈকে পৰিপূৰ্ণ হৈ আছে বুলি ভাবি হৈ আছে, কিন্তু কেতিয়াবা মই ইমান মানুহ ভাল পাওঁ, ইমান লগ সংগ ভাল পাওঁ, কেতিয়াবা যদি ল'ৰা ছোৱালী ক'ৰবাত বেলেগে বেলেগে থাকিব লগা হয়, মই যেন সেই লগ সংবিলাকৰ লগত গৈ পেলাই বৃদ্ধাশ্ৰমলৈকে যাম, তাত থাকিম, একেলগে ফূৰ্তি কৰিম, এনেকুৱা ভাবোঁ। কাৰণ এনেকুৱা কিছুমানো মানুহ আছে যে ল'ৰা ছোৱালী হয়তো বিদেশত আছে, তেওঁলোকে এই বেৰকেইখনৰ মাজতে আপুনি কোৱা নিচিনা তলা এটা মাৰি সেইটো ব্যৱহাৰ কৰাৰ নিচিনাকে নিৰাপদ নহয়, কোনোবাই চাব লাগিব, সংগ দিব লাগিব, তেনেকে বুলি জানে সৰু সৰু ল'ৰা ছোৱালী ক্ৰেছবিলাক, তেনেকে বৃদ্ধাশ্ৰমবোৰ আমাৰ ধৰি লওক এটা বয়সৰ ক্ৰেছৰ নিচিনা সেই তেনেকে থব পাৰে, সেইটোতো এটা খুব ইতিবাচক এটা পদক্ষেপ নহয় জানো। নিশ্চয়, চাওক আপুনি যিটো প্ৰশ্ন কৰিছে মই গোটেইকেইটাৰে উত্তৰ একেলগে দিবলৈ চাওঁ। ইয়াৰ দুটা দিশ আছে বৃদ্ধাশ্ৰমৰ, এটা অলপ নয়াৰ্থক আৰু আনটো সদৰ্থক, এটা যোগাত্মক দিশ ইয়াৰ আছে, আপোনাৰ দৃষ্টিভংগীৰ ওপৰত নিৰ্ভৰ কৰিব আপুনি কেনেকে লৈছে। এতিয়া আমাৰ ইয়াত ধৰক বৃদ্ধাশ্ৰমৰ ধাৰণাটো বহুত পিছত আহিছে, কিন্তু আপুনি যদি পশ্চিমীয়া দেশবিলাকত চাই তেনেহ'লে সেইটো কোন কাহানিবাই এটা স্তৰত তেওঁলোক আছে। আৰু মই এনেকৈ ভাবোঁ যে হয়
এফালৰ পৰা এইটো আমাৰ দায়বদ্ধ নোহোৱাৰ এটা কুফল বুলি ভাৱ হয়। কিন্তু লগে লগে মই আপোনাক ক'ম যে এতিয়া পৃথিৱীৰ যিটো পৰিৱেশ, গোটেই বিশ্বৰ যিটো এতিয়া সামাজিক প্ৰেক্ষাপট, সেই প্ৰেক্ষাপটটোত এইটো আপুনি অকল নয়াৰ্থক বা সেই নিগেটিভ দৃষ্টিভংগীৰে চালে নহ'ব। নহ'ব, এইটো মই কৈছো। কিয় কৈছো, ধৰক আগতে প্ৰত্যেকজন মানে ব্যক্তিৰ যিটো সামাজিক জীৱন আৰু এতিয়াৰ যিটো সামাজিক জীৱন পাৰ্থক্য আছে। আগতে এঘৰ মানুহত 5টা, 6টা, 8টা, 10টালৈকে ল'ৰা ছোৱালী ল'ৰা আছিলে, ছোৱালী হ'ম, এতিয়া আপুনি এটা বা দুটা সন্তানেই সুখী হয় সকলো পৰিয়াল। গতিকে এতিয়া আপোনাৰ সেই যৌথ পৰিয়ালৰ ধাৰণাটো লাহে লাহে নোহোৱা হৈ গ'ল। আগতে মানে ককাই ভাই কেইবাজনী মিলি একেলগে আছিল, যৌথ পৰিয়াল আছিল, আৰু যদি যৌথ পৰিয়াল নাছিলো আপোনাৰ আত্মীয় স্বজন, এই যে মই ক'লো যে 6জন, 7জন ককাই বাই ভনী আছিল, অ'তো ধৰিলো সিঁচৰতি হৈ পেলাই তেওঁলোকৰ মাজত এটা আত্মিক সম্পৰ্ক অটুট আছিল, একেটা ঘৰত নাথাকিলো। হয়। কিন্তু এতিয়া যিহেতু পৰিৱেশটো বেলেগ হৈ গ'ল, এটা ল'ৰা, এজনী ছোৱালী, গতিকে তেওঁ ধৰক চাকৰি বাকৰি সূত্ৰে তেওঁ আমেৰিকা বা ইংলেণ্ড বা জাপানত থাকিব পাৰে, থাকিব পাৰে। তেওঁকতো তেনেকে ডাঙৰ কৰিছিলে ভাল মানুহ হ'বৰ কাৰণে, আৰু যে আমেৰিকাত থাকিল মানেই যে বেয়া হ'ব বা জাৰ্মেনীত থাকিল মানেই যে তেওঁ মাক দেউতাকৰ প্ৰতি দায়িত্বশীল নহয়, সেইটো কথাটো নহয়। এতিয়া ধৰক দেউতাক তালে যাব নিবিচাৰে, সি ল'ৰাটো আমেৰিকাত আছে, সি জাপানত আছে ছোৱালীজনী, মাক যাব নিবিচাৰে, জাপানৰ সেই পৰিৱেশটো তেওঁ ভাল নালাগে, মাকে কৈছে মই ইয়াতে থাকিম। এতিয়া তেওঁ ধৰক বুঢ়া হৈ আহিছে, ল'ৰাটো এটাই, ছোৱালীটো এজনী, তেওঁ এতিয়া কাৰ লগত থাকিব? তেওঁ এতিয়া তাৰ পৰা চাকৰিটো এৰি পেলাইতো গুচি আহিবও নোৱাৰে, সেই পৰিৱেশটোতো আপুনি অসমত নাই, তেওঁ যিখিনি কাম কৰি আছে সেই পৰিৱেশটো ভাৰতবৰ্ষত দিব পৰা নাই এতিয়াও হয়তো ভাৰত চৰকাৰে, গতিকে তেওঁ তাত থাকিবই লাগিব। এই যিটো দ্বন্দ্ব, এতিয়া কি কৰিব? কোনো পুতেক বা মাকৰ লগত, কোনো জীয়েকৰ বা দেউতাকৰ লগত কোনো সংঘাত হোৱা নাই, দেউতাকে নিজেই কৈছে যে এনেকুৱা এটা ব্যৱস্থা মই আছে, মই ইয়াতে থাকোঁ, বা পুতেকেও কৈছে যে দেউতা তুমি যদি থাকি তাত ভাল পোৱা, মোৰ ইয়াত থাকি যদি তুমি অশান্তি পোৱা, তাতকে যদি তুমি তাতে থাকিব বিচাৰিছা তেনেকুৱা এখন হেৰিয়াত থাকা। গতিকে তেওঁলোকৰ সেইটো আপোনাৰ সমিল মিলেৰে আছে, বৃদ্ধাশ্ৰমত আছে, আৰু সেই দৃষ্টিভংগীৰে বৃদ্ধাশ্ৰমেতো মানুহক সহায়হে কৰিছে, সেইটোকে মই আপোনাক ক'ব খুজিছো। সেইটোতো কেতিয়াও মানুহক কোনো অন্যায় কৰা নাই, অন্যায় কৰা নাই, সেইটোত সহায় কৰিছে। বৃদ্ধাশ্ৰম যে নিথৰুৱা বিলাকৰ কাৰণে, কোনোবা অনাদৰ কৰা সন্তানৰ কাৰণে যে হৈছে এনে নহয়, সেইটো নহয়, সেইটো মানে প্ৰয়োজন আছে, ইয়াৰ প্ৰয়োজন আছে। কিন্তু মই আপোনাক সেইটোকে কলো যে দুটা দিশ আছে, দুটা দিশ, এটা দিশ আছে যিসকলে নাচায় আলৈ আথানি কৰা একাংশ মানুহক বৃদ্ধাশ্ৰমত ৰখা হৈছে, সেইটো সঁচা কথা, সেইসকল কুলাংগাৰ, তেওঁলোক মানে পুত্ৰ কন্যাৰ নামত তেওঁলোক কুলাংগাৰ সন্তান, তেওঁলোকে সেই তেওঁলোকৰ যোগ্যতা থকাৰ পিছতো, সেইখিনি সক্ষমতা থকাৰ পিছতো, যি দেউতাকক নাচায়, যি মাকক নাচায়, যি আলৈ আথানি হৈ পেলাই তাত থাকিবলগীয়া হৈছে, সেইটো দুৰ্ভাগ্যজনক, সেইটো ইয়াৰ নেতিবাচক দিশ। সেয়া বৃদ্ধাশ্ৰমৰ কথা, সেইখিনিয়ে মোৰ বৰ ভাল লাগিলে আপোনাৰ ব্যাখ্যা, সঁচাকে মই ক'ব বিচাৰো যে সকলোৱে এনেকেই লওক। আৰু আৰু মই আপোনাক আৰু আপুনি এটা কথা সুধিছিলে, মই সেইটো উত্তৰটো দি লওঁ, যিটো পইচা দিয়াৰ কথা ক'লে, আমি যিখন বৃদ্ধাশ্ৰমৰ কাম হাতত লৈছিলো, মই নিজেও সেইটো নিজেও আজিও মই ভাবিলে আচৰিত হওঁ যে যিটো সময়ত মানে খুব হতাশা আৰু নিৰাশাত ভোগো মানুহৰ কিছুমান কাম কাজ দেখি, চিন্তা দেখি, পৰিৱেশ দেখি, সেইটো সময়ত কিন্তু এনেকুৱা কিছুমান ঘটনা ঘটে বা এনেকুৱা কিছুমান পৰিৱেশ সৃষ্টি হয় যিবিলাকে সাংঘাতিক ধৰণে প্ৰেৰণা দিয়ে, আশাৰ ৰেঙনি দেখুৱাই, খুব উৎসাহ পাওঁ। তেনেকুৱা এটা ঘটনাই মোৰ এই বৃদ্ধাশ্ৰমৰ ঘটনাটো, মই ভবা নাছিলো যে মই এটা টক শ্ব' কৰিম, তাৰপিছত মানুহে এনেকে সঁহাৰি দিব। মই 3টা টক শ্ব' কৰিলোঁ সেই বৃদ্ধাশ্ৰমখনক লৈ, যে আজি কানহায়া কুমাৰে নিৰ্বাচন খেলিবলৈ গৈ 24 ঘণ্টাত 32 লাখ টকা সংগ্ৰহ কৰিছে, তেওঁ মানুহক ভূত ভিক্ষাক মানে নমাৰ আগত তেওঁ কৈছে যে মোৰ পইচা নাই, মোক আপোনালোকে সহায় কৰক। গতিকে 24 ঘণ্টাত কানহায়া কুমাৰক বিহাৰৰ জনতাই 32 লাখ টকা মানে তেওঁৰ একাউণ্টত জমা দি দিছে ইলেকশ্যন খেলিবৰ কাৰণে। তাৰমানে আপুনি যেনেকে তেনেকুৱা মানুহ আছে, এতিয়াও ইলেকশ্যন বুলি ক'লে, ৰাজনীতি বুলি কৰিলে ঘৃণা উপজা এই পৰিৱেশত, কিন্তু কোনোবাই কাৰোবাক ভাল সাংসদ বনাবৰ কাৰণে গাঁঠিৰ ধন কিন্তু উলিয়াই দিছে,
এই মানুহখিনিৰ মানসিকতা এই চাওকচোন। মানুহখিনি মেণ্টেলিটিটো আপুনি চাওক। একেদৰে ইয়াতো বৃদ্ধাশ্ৰম খুলিবলৈ আমাক পইচা লাগিছিল, আমি আহ্বান জনাইছিলো ৰাইজক, তিনিটা টক শ্ব'ত মই নিজে আচৰিত হওঁ। আনকি অৰ্ণৱ মহন্ত যিজনে আমাক মাটিখিনি অলপ কম দামত দিছে, তেওঁ নিজেও আচৰিত হৈছে। তেওঁ আজি 40 বছৰ আমেৰিকাত আছে, অৰ্ণৱ মহন্ত, আমাক যিয়ে বৃদ্ধাশ্ৰম বনাবৰ কাৰণে মাটিখিনি অলপ কম মূল্যত দিছে। তেওঁতো কৈছে যে মইতো ইণ্ডিয়ান টেলিভিশ্যনত আজিলৈকে দেখাটো নাছিলোৱেই, কিন্তু মই আমেৰিকাতো আজিলৈকে দেখা নাই যে এনেকুৱা মানে পাব্লিকক এপিল কৰি এনেকৈ পইচা গোটাই এটা ৰাজহুৱা অনুষ্ঠান যে এনেকৈ কৰিব পাৰি। মই 1,80,00,000 টকা পাইছোঁ, 1,80,00,000। অতি মানে ভাল লগা কথা, আৰু আপুনি বৰ সুন্দৰ নেতৃত্ব দিছে বৃদ্ধাশ্ৰমৰ হেৰিটো। মই তেওঁ ৰাইজে মুখে মুখে আপোনাক এইটো যথেষ্ট আপুনি প্ৰশংসাৰ পাত্ৰ, অতি ভাল লাগিল। আপোনাক চুমা খাই যে আইতাবিলাকে সেইটো চাই বৰ ভাল লাগে টেলিভিশ্যনত। সেইখিনি ভগৱানৰ আশীৰ্বাদ বুলি ভাবো আৰু তেওঁলোকৰ মৰম বুলি ভাবো। আৰু তেওঁলোকেও খুব যেতিয়া নিজৰ ল'ৰা বুলি মোক মৰম কৰে তেতিয়া ডেফিনেটলি মোৰ খুব ভাল লাগে। আৰু মই আপোনাক কৈছো মোৰ মাৰ কাৰণে পাগল, গতিকে মোৰ মাৰ বয়সৰ মানুহ পালে মই এনেও ভালেই গতিকে পাওঁ। এই কামটো কৰিও চাগে আপুনি খুব ভাল পাইছে হয়, খুব নহয়? খুব, এইটো মোৰ এটা জীৱনৰ এটা অন্যতম মোৰ স্মৰণীয় মুহূৰ্ত। প্ৰিয় শ্ৰোতা দৰ্শক, আজি আমি প্ৰতিভা আৰু দায়বদ্ধতাৰ কথা পাতিলোঁ। এইখিনিতে সকলোকে ক'বলৈ বিচাৰোঁ যে প্ৰতিভা থাকিলেই নহ'ব, এই প্ৰতিভাক লৈ দায়বদ্ধ হ'ব লাগিব, তেতিয়াহে নিজৰ জীৱন ধন্য হোৱাৰ লগতে সমাজেও তাৰ পোহৰ পাব, দেশে গৌৰৱ কৰিব। এই কথা যাতে সকলোৱে স্বীকাৰ কৰে, সকলোৱে মানি লয়, আৰু অভিভাৱকসকলে যাতে ল'ৰা ছোৱালীক নম্বৰৰ পিঠিত দৌৰাবলৈ সক্ষম হোৱাৰ লগতে এইখিনি কথা সদায় মনত ৰাখে। নীতুমণি শইকীয়া দেৱে কোৱাৰ দৰে জীৱন আৰু জীৱিকা এই কথাকেইটাৰ যাতে তাৎপৰ্য উপলব্ধি কৰে। আজি অতি ভাল লাগিল নিবা নীতুমণি শইকীয়া, কথা। মই আপোনাক শেষত এটা কথা কওঁ যে মই কোনো ধৰণৰ সাজু হৈ অহা নাছিলোঁ, আপুনি মাতিছিলে কাৰণে আহিলোঁ। আপোনাৰ প্ৰশ্নখিনিৰ উত্তৰ কিমান মই সঠিকভাৱে দিব পাৰিছোঁ মোৰ নিজৰ কিন্তু সন্দেহ আছে। মই এইবোৰ কোনো আৰ্বেৰ নথকাকৈ মই খোলাকৈ কথা কোৱা মানুহ, মনলৈ মোৰ যিখিনি আহিছে মই সেইখিনিয়ে কৈছোঁ। আৰু ইয়াত কোনো মই ৰহণ সানিবও বিচৰা নাই আৰু কোনো মই অতিৰঞ্জিতও কৰিব বিচৰা নাই। হয়তো আপুনি বিচৰা ধৰণৰ উত্তৰ নাপাবও পাৰে, তাৰ কাৰণে আপোনালোকৰ যিসকল শ্ৰোতা বা যিসকল দৰ্শক তেওঁলোকৰ ওচৰত মই আগতীয়াকৈ ক্ষমা ভিক্ষা মাগিছোঁ। 2 নম্বৰ কথা, আপুনি যিটো প্ৰতিভা আৰু দায়বদ্ধতাৰ কথা কৈছে, মই নিজকো মই সেইধৰণেই ভাবোঁ। মোৰ যিখিনি প্ৰতিভা, যিকণ সামান্য ভগৱানে মোক শক্তি দিছে বুলি ভাবোঁ, সেই শক্তিৰ ভেটিতেই মই নিজৰ প্ৰতিভাৰে নিজৰ দায়বদ্ধতাখিনি মই দেখুৱাব বিচাৰোঁ। মোৰ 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 অকল প্ৰতিভা থাকিলেই নহ'ব, মোৰ সেই দায়বদ্ধতাও থাকিব লাগিব। আৰু মই অকল দায়বদ্ধশীল হ'লেও নহ'ব, মোৰ আকৌ সেই প্ৰতিভাও থাকিব লাগিব। গতিকে মই নিজক নিজৰ ক্ষেত্ৰতো মোৰ প্ৰতিভা অনুযায়ীহে মই দায়বদ্ধ হ'বলৈ শিকিছোঁ বা মই কিবা এটা কৰিব বিচাৰিছোঁ। মানে মই আপোনাক এইটোৱেই ক'ব বিচাৰিছোঁ যে মোৰ ইমান বেছি প্ৰতিভা নাই, যিখিনি আছে সেইখিনি মই সদ্ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনাৰ এই অনুষ্ঠানটোতো মই সেইটোৱেই কওঁ, প্ৰত্যেকজন মানুহৰ যিখিনি প্ৰতিভা, সেই প্ৰতিভা অনুযায়ী মানুহে নিজক প্ৰতিষ্ঠা কৰাৰ উপৰিও আনক যদি সেৱাৰ মনোভাৱেৰে ছ'চাইটিখনৰ কাৰণে, সমাজখনৰ কাৰণে, দেশখনৰ কাৰণে, জাতিটোৰ কাৰণে নিজক যদি উচৰ্গা কৰিব পাৰে, দেশ নিৰ্মাণত যদি নিজকে জড়িত কৰাব পাৰে, তাতেই দায়বদ্ধতাটো প্ৰতিফলিত হয়, তাতেই প্ৰতিভাৰ উমান জিলিকি উঠে। মই কি মই নিজে ক'ব নালাগে, আন 10জনে ক'ব, 10জনে দেখিব যে মোৰ প্ৰতিভা কোনটো পৰ্যায়ত, আৰু সেই প্ৰতিভাৰ যোগেদিয়ে মই কিমান দায়িত্বশীল, দায়বদ্ধশীল এজন নাগৰিক, সেয়া সময়ে নিৰূপণ কৰিব। সময় আচল বিচাৰক, সময়ৰ সমান আচল জাজ কোনো নাই, কোনো নাই। নিশ্চয়কৈ নীতুমণি শইকীয়া, আপোনাৰ ব্যস্ততা মই বুজি পাওঁ, কিন্তু এই ব্যস্ততাৰ মাজতো আপুনি দহুবন কাটি কৰি আমাৰ এই অনুষ্ঠানলৈ আহিলে। আপোনাক এজন দায়বদ্ধ ব্যক্তি বুলি মই ভাবোঁ, সেইকাৰণে মই আপোনাক আমন্ত্ৰণ কৰিলোঁ। আপুনি আজি যি বহুমূলীয়া কথাবোৰ ক'লে আৰু যি আমাক চিন্তাৰ খোৰাক দিলে, তাৰ কাৰণে অশেষ ধন্যবাদ দিয়াৰ লগতে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ভগৱানে আপোনাক মংগল কৰক। বহুত বহুত ধন্যবাদ, আপোনাকো বহুত বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ অনুষ্ঠান সামৰো, নিভা শইকীয়াক বিদায় দিয়ক। নমস্কাৰ। নমস্কাৰ।